নমস্কাৰ স্বাগতম এয়া হৈছে ফাইনেল ৰিপৰ্ট ষ্টুডিঅত মই প্ৰাঞ্চল এতিয়া বিতং খবৰ গুৱাহাটীত এসপ্তাহতে 2 কোটি টকা লুট চাইবাৰ অপৰাধীৰ দুই অপৰাধীক গ্ৰেপ্তাৰৰ পাছতে পোহৰলৈ আহিছে এই বিস্ফোৰক তথ্য তৃতীয় ফটাশিলৰ পাপুদাস আৰু খুনাপুৰৰ নিজাম আলী ইণ্টাৰনেটৰ সহায়ত প্ৰবঞ্চনাৰ জাল মেলি লুটিছিল 2 কোটি টকা সাধাৰণ লোকৰ বেংক একাউণ্টৰ পৰা লুটিছিল কোটি কোটি টকা ভুৱা ফোন কল আৰু মেছেজেৰে টাৰ্গেট কৰিছিল ভুক্তভোগীক এটা কাৰেণ্ট একাউণ্টত জমা কৰিছিল 2 কোটি টকা এজন ব্যৱসায়ীৰ একাউণ্ট ব্যৱহাৰ কৰিছিল দুই অপৰাধীয়ে আৰু 25 লাখৰ বিনিময়ত ভাড়াত লৈছিল বেংক একাউণ্টটো এসপ্তাহৰ ভিতৰত কথা দিছিল 25 লাখ টকা আদায়ৰ অভিযুক্ত ব্যৱসায়ীজনকো মাৰাথন জিলা আৰক্ষীৰ ব্যৱসায়ীজনে তদন্তত সহযোগ কৰিছে চাইবাৰ আৰক্ষীক আৰু এই ঘটনাত এটা বৃহৎ চক্ৰ জড়িত তথ্য লাভ কৰিছে চাইবাৰ আৰক্ষীয়ে এতিয়া গুৱাহাটীত চুৰি কৰি চুৰে বান্ধিছে বহু কোটি টকীয়া অট্টালিকা মহানগৰীৰ ধৃত চোৰৰ স্বীকাৰোক্তিত বিস্ফোৰক তথ্য মহানগৰ আৰক্ষীৰ জালত পৰিছে 5টা দুৰ্ধৰ্ষ চোৰ বিগত 5 বছৰে চুৰিকাণ্ডৰে মহানগৰীত সন্ত্ৰাস চলাই আহিছিলে গেংটোৱে ধৃত চিৰাজ আলী জুলহাছ আলী ছাজিদুল ইছলাম দিলৱাৰ আলী আৰু ছাতিবুল্লা আলী ধৃত চিৰাজ আলীয়ে মোকালমত নিৰ্মাণ কৰিছে কোটি টকীয়া অট্টালিকা ধৃত চোৰকেইটাৰ পৰা আৰক্ষীয়ে বহু চুৰি সামগ্ৰী জব্দ কৰাৰ লগতে উদ্ধাৰ কৰিছে নগদ 71,000 টকা ৱাকফ বোৰ্ডৰ ভূমি আৰু সম্পত্তি দখলমুক্ত কৰাৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে সংশ্লিষ্ট বিভাগক ৱাকফ বোৰ্ডৰ সম্পত্তিৰ সকলো তথ্য দাখিলৰ নিৰ্দেশ দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে ৱাকফ বোৰ্ডৰ সম্পত্তিৰ বিদখলক লৈ তথ্যসহ এক ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিছিল এটা পক্ষই সেই আবেদনৰ শুনানি লৈ সংশ্লিষ্ট পক্ষলৈ এই নিৰ্দেশ দিয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে তথ্য জনাৰ অধিকাৰ আইনৰ জৰিয়তে গুচৰীয়া পক্ষই পোহৰলৈ আনিছিল ৱাকফ বোৰ্ডৰ সম্পত্তি বিদখলৰ তথ্য পিটিশ্যনাৰ আপোনাৰ তেখেতে আপোনাৰ এখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন ৰিচেণ্টলি আপোনাৰ মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত ফাইল কৰিছিলে আৰু এই PILখনৰ উৎস আছিলে বেচিকেলি আপোনাৰ ৰাইট টু ইনফৰ্মেশ্যন এক্টৰ আণ্ডাৰত অসমত কিমান ৱাকাফ সম্পত্তি বৰ্তমান আছে আৰু এই সম্পত্তিসমূহ কেনেকৈ আৰু ক'ত বেদখল হৈ আছে এই গোটেই তথ্য জনা অধিকাৰ আইনৰ আণ্ডাৰত যেতিয়া আমি RTA মাৰিছিলোঁ তেতিয়া দেখিলোঁ যে যথেষ্ট সংখ্যক মানে প্ৰায়ভাগ ৱাকাফ সম্পত্তি আপোনাৰ যিটো পাৰ্পাজত ৱাকাফ কৰা হয় ৱাকাফ মানে ধৰি লওক আজি মোৰ 4.5 বিঘা মাটিৰ 2 বিঘা মাটি মই ৱাকাফ কৰি দিলোঁ যিটো নেকি অকল ধৰ্মীয় পাৰ্পাজত বা ৰিলিজিয়াছ আৰু চেৰিটেবল পাৰ্পাজতহে আপোনাৰ মুছলমান ধৰ্ম মানে সম্প্ৰদায়ৰ লোকে ৱাকাফ কৰিব পাৰে আৰু যেতিয়া এখন ডিড বনায় আৰু সেই ডিডখনত লিখা থাকে যে এই সম্পত্তিসমূহ কেনেকৈ ব্যৱহাৰ কৰিব পাৰিব কিন্তু এতিয়া কথাটো হ'ল যেতিয়া আমি দেখিলোঁ যে আপোনাৰ এই ৱাকাফ সম্পত্তিসমূহ বেদখলমুক্ত মানে বেদখল হৈ আছে কিন্তু চৰকাৰে বা আছাম বোৰ্ড অফ ৱাকাফে ইভেন ৱেলফেয়াৰ ফৰ মাইনৰিটি যিটো ডিপাৰ্টমেণ্ট আছে তেওঁলোকেও এই সম্পত্তিসমূহ বেদখলমুক্ত কৰিবৰ কাৰণে কোনো ধৰণৰ ব্যৱস্থা আজিলৈকে লোৱা নাছিলে তেতিয়া আমি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত যিখন ৰাজহুৱা স্বাৰ্থজনিত আবেদন যোৱাকালি শুনানি হৈ যায় তাতে আপোনাৰ ৱেলফেয়াৰ ফৰ মাইনৰিটিজ আপোনাৰ ডিপাৰ্টমেণ্টে আৰু লগতে চেয়াৰমেন টু দি আপোনাৰ চিফ এক্সিকিউটিভ অফিচাৰ আছাম বোৰ্ড অফ ৱাকাফে এখন শপতনামা দাখিল কৰি তেওঁলোকে কিছু সংখ্যক ৱাকাফ সম্পত্তিহে বেদখল হৈ আছে বুলি মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয়ত আপোনাৰ শপতনামা যোগে জানিব দিয়ে মহানগৰীত অন কেমেৰা দিন ডকাইতি গৰাকীক ভয় ভাবুকি দি লৈ গ'ল বিলাসী বাহন টাটা মটৰ্ছৰ বুলি চিনাকি দিছিল দুৰ্বৃত্তই যোৰাবাটত সংঘটিত হৈছে এই ঘটনা ঘটনাৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন হৈছে যোৰাবাট আৰক্ষীয়ে গ্ৰহণ কৰা নাই হেনো কোনো ব্যৱস্থা ভুক্তভোগীৰ এজাহাৰ আজিহে পোহৰলৈ আহিছে কিন্তু ঘটনা 9 মে'ৰ नहीं जाना देगा यही आएगा पुलिस आएगा नहीं इधर में तुम्हारा नाम क्या है नाम क्या है चलो थाने में तो यही आएगा पुलिस ये भी इसका क्या नाम है भैया आपका क्या नाम है टाटा मोटर का आदमी है कौन टालने दिया गाड़ी टाटा मोटर पुनिया से टाटा मोटर लगा पुनिया को बुला तुम लोग कहते हैं
पैसे लेके चला गया है, ये गाड़ी नंबर देखो, अभी थाना में लेके जाएगा। वो लोग गाड़ी छीन करके ले गया ना। ভগৱানৰ নাম লৈ থাকোঁতেই ঘৰত সোমাল চোৰ। জুৰিয়াৰ চামধৰাত অস্ত্ৰধাৰী চোৰৰ সন্ত্ৰাস। চুৰি কাৰ্যৰ সময়তে আহি পাইছিল গৃহস্থ, আৰু গৃহস্থক পিষ্টল টোৱাই পলায়ন কৰিলে চোৰৰ দলে। চোৰে লুটি নিলে নগদ ধনৰ লগতে আ অলংকাৰ, পাটৰ কাপোৰ, কাঁহৰ বাচন বৰ্তন। পাছত ৰাইজে খেদি খেদি ধৰিলে দুই চোৰক। ৰাইজে জব্দ কৰে চোৰৰ আপাচী বাইক। ওচৰৰে বা ওচৰতে চলি থকা ভাগৱত পাঠ অনুষ্ঠানলৈ গৈছিল গৃহস্থ, আৰু সেই সময়ৰেই পূৰ্ণ সুযোগ গ্ৰহণ কৰিলে চোৰে। আৰু ঠিক সেই সময়তেই গৃহস্থৰ ঘৰত প্ৰৱেশ কৰিছিল, কিন্তু সৌভাগ্যবশতঃ গৃহস্থ আহি পালে আৰু তেতিয়াই চোৰৰ এই দুষ্কাৰ্য দেখিবলৈ পালে। আৰু বিনিময়ত কি কৰিলে চোৰে? পিষ্টল টোৱাই দিলে। পাছত অৱশ্যে স্থানীয় লোকে খেদি খেদি কৰায়ত্ত কৰিলে দুই চোৰক। জুৰিয়াৰ চামধৰাৰ ইন্দ্ৰবৰা নামৰ লোকজনৰ ঘৰত এই ঘটনা সংঘটিত হয়। স্থানীয় ৰাইজে দুই চোৰক পাছত আৰক্ষীক গতাই দিয়ে। পৰিস্থিতি হৈছে, আমি সকলো মুছলমানৰ মাজত এখন সৰু গাঁও জুৰিয়া গাঁও বুলি কয়, জুৰিয়া মৌজা বুলি কয়। এই মৌজাত এতিয়া আজি এমাহমান ধৰি পেলাই এনেকুৱা সঘনাই মানে চোৰ ডকাইত হৈ আছে। ৰাজহুৱা যদি সেৱা সকাম হয় বা ভাগৱত পাঠ হয়, সেই সুযোগটোতে দিনতে ডকাইতি কৰে, দিনতে চোৰ কৰে। আজি বৰ্ণাংঘৰ খেলত সাতদিনীয়া ভাগৱত পাঠ হৈছে, তাত ৰাইজ সকলো গৈ আছে, তাতে আবদ্ধ হৈ আছে। সেই সুযোগতে এই মানুহ ঘৰত আহি পেলাই তলা ভাঙি পেলাই পিষ্টল দেখুৱাই মানে ডকাইতি কৰিছে। তেওঁলোকৰ যিটো বস্তু আছে সেই বস্তুখিনি লৈ গুচি গৈছে। গতিকে এনেকৈ যদি আমি ইয়াত থাকোঁ, এতিয়া আমি কেনেকৈ জীয়াই থাকিম? আৰু এই যদি ডকাইতি খোপা এই বদমাছ মানুহখিনি যদি ধৰা নাযায়, আমাৰ জুৰিয়া মানুহ কেনেকৈ থাকিব? কালিও দগা দগা পিনে হৈছে ডকাইতি, দগাটো হৈছেহে মাৰামাৰি কৰি পেলাই মাথা চাথা ফালি পেলাইহে গৰু চুৰ হৈছে, গৰু চুৰ হৈ গৈছে। গতিকে প্ৰশাসনে যদি ইয়াৰ এটা প্ৰটেকশ্যন নিদিয়ে বা এই মানুহখিনি ৰখা ৰক্ষণাবেক্ষণা নিদিয়ে, তেতিয়াহ'লে মানুহখিনি ক'লৈ যাব? নিজে নিজে মৰিব লাগিব। হোজাইৰ মুৰাজাৰত আঠটা আই পি এল জোৱাৰীক গ্ৰেপ্তাৰ কৰা হৈছে। মুৰাজাৰৰ দেৱস্থান অঞ্চলত আৰক্ষীয়ে অভিযান চলায়। ধৃত জাকিৰ হুছেইন, নিকুজ জামান, মনাফ আলী, আলিমুদ্দিন, ফয়জুল হক, আনোৱাৰ হুছেইন, চেলিম উদ্দিন আৰু ৰফিক উদ্দিন। আদালতে জেললৈ প্ৰেৰণৰ নিৰ্দেশ দিয়ে জোৱাৰীকেইটাক। জোৱা আৰু জোৱাৰীৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে হোজাই আৰক্ষী। ৰূপহীহাটৰ পাঁচটং কাঠপাৰাত ভূমিকেন্দ্ৰিক সংঘাত। দুই ফৈদৰ সংঘৰ্ষত আহত পুৰুষ মহিলাসহ পাঁচজন লোক। জয়নাল উদ্দিন আৰু কাছেম আলী পৰিয়ালৰ মাজত এই সংঘৰ্ষ। আহতসকলক কাৱৈমাৰীৰ চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। এই ঘটনাক লৈ তদন্ত অব্যাহত আছে আমবাগান আৰক্ষীৰ। আমি মছজিদ নামাজ পঢ়িবলৈ আহি ঘৰত সোমাইছোঁ, তাতে শুনিছোঁ সিহঁতে গাড়ী আহি জেঠৰ লগত কেচকাল, সিহঁতৰ ঘৰত গাড়ী ভৰি পেলাই মানুহ এক দেড়শ মানে আহিছে বুলি সেইটো কৈছে। আমি পাছত মানুহ আমাৰ ঘৰতে কৈ নাই, বাই বাতি যায় সিহঁতে ঘৰত গৈছে, গুচি গৈছে। আমি চাৰি পাঁচজন দুই তিনিটা ল'ৰা, আমাৰ ডাঙৰ ককাইটো আছিলে, মোৰ ল'ৰাটো শুনি পেলাই পাছত আহিছে। সিহঁতে সেই তৰোৱাল লৈ পেলাই, এই ইমান ডাঙৰ ডাঙৰ তৰোৱাল লৈ পেলাই জাতি একে লৈ পেলাই এক ৰাস্তাৰ পৰা আহি আছে, আৰেক পাৰ্টি আৰেক ৰাস্তাৰ পৰা আহি আছে। আমাৰ ঘৰত পিনে আহি পেলাই খুব স্পীডে দৌৰ দিছে। আমি এটা লাঠি লৈ পেলাই গুচি গৈছোঁ। মোৰ ছোৱালীটো মৈছৰ পানী তলি পেলাই সেইটো এনেকুৱা দিছে, পিছে গৈ আছে। পাছত আমি দুটা দুইফালে আহি এটা কোপ দিছিলে মোৰ পিঠত, পিঠত কোপ দিছে, লাগা নাই সেইটো, সেইটো ঘাৰাত লাগিছে ধাৰাটোত। পাছত সেই একফালে সেইটো কোপ মাৰিছে, এইটো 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 আৰু এটা হাতত মাৰিছিলে, এইটো তাত লাগি গৈছে। মোৰ হাতৰ পৰা লাঠিখন পৰি গৈছে, বাটি মাৰি লৈ কেচকাল, এইটো পাঁচ নম্বৰ কাঠপৰা জয়ন আপোনাৰ লগত। মোৰ নাম আবুল কাছিম, দেউতাৰ নাম হ'ল আহেদ আলী। সেই লোকৰ আমি নিচিনো ক'ৰ পৰা সিহঁতে আনিছে, কাজিয়াটো আছে জয়নাল আব্দিন। মহানগৰীত যুৱতী চিকিৎসকৰ ৰহস্যজনক মৃত্যু। লখৰাৰ পিঠাগুৰিত উদ্ধাৰ চিকিৎসকগৰাকীৰ মৃতদেহ। গৃহনং দহত ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল মৃতদেহ। মৃত যুৱতী চিকিৎসকগৰাকীৰ ঘৰ পাঠশালা। ৰহমান হস্পিটেলত কৰ্মৰত আছিল সুজিতা কাশ্যপ। ঘটনাস্থলীত উপস্থিত হয় পাছত দণ্ডাধীশ আৰু বশিষ্ঠ আৰক্ষী। যুৱতীগৰাকীৰ মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে জি এম চি এইচলৈ প্ৰেৰণ কৰা হয়।
প্ৰেমজনিত কাৰণত যুৱতী চিকিৎসকগৰাকীয়ে আত্মহত্যা কৰাৰ সন্দেহ কৰা হৈছে। হায়দৰাবাদৰ নাইডু উপাধিৰ এজন যুৱকৰ সৈতে আছিল প্ৰেমৰ সম্পৰ্ক। টেলিফোনযোগে সঘনে ব্লেকমেইল কৰিব খুজিছিল হেনো যুৱকজনে। তিনি মাহ পূৰ্বেও ছুইচাইড নোট লিখি আত্মহত্যাৰ চেষ্টা চলাইছিল যুৱতীগৰাকীয়ে। বহিৰাজ্যৰ যুৱকজনৰ সৈতে একেলগে মেডিকেল শিক্ষা লৈছিল সুজিতা কাশ্যপে। যুৱকজনৰ ব্লেকমেইলিঙৰ আশংকাতেই মানসিক হেঁচা সহ্য কৰিব নোৱাৰি সুজিতাই আত্মহত্যা কৰাৰ সন্দেহ কৰিছে পৰিয়ালে। আমার ঘর যেতে যাই তাই পুরা নর্মেল হয়ে থাকে। তাই যেতে ঘরের পর আহে এই ডিউটি করবো আহে এখেতকলের ঘর থাকে। তাই বলে গাড়ি তাই মোক সেইদিনাই আহার দিনাখন আহার আগদিনাখন রাতে গেছে। তাই কইছে মই মা এই গাড়ি উঠিম না, গাড়ি উঠার পর সি কিবা এটা মানে এটা লড়া তাই এই আহার আগে আগে বেশি দিন বেশি মা এনেকে লড়াটার রিলেশনের সাউথ কইছে সি এনেহেন কিবা কানি কথা কই থাকে। তারমানে মোক তারমানে কিবা কানি কই মোক মানে উত্তেজিত করে ফেলে, মোক হাইপার করে ফেলে। মই তাৰমানে একো মই মানে মই মানে মই তাক একো মানে মাথাই দি মোৰ কাম নকৰা হৈ যায়। তাই সেইখিনি কথা মই কৈছোঁ আনকি মই এই কলেজৰ পৰা কলেজত যোৱাৰ পৰা কলেজত সেই যিকেইটা মই ক্লাছ কৰোঁ তাৰ পৰা আহাৰ পৰা মোক আৰম্ভ কৰে ৰুমক লৈ ৰুমত মানে তেওঁলোকৰ দুইজনৰ মাজত কথা পাতি দুইজনৰ মাজত বোলে কথা পাতি অন্ধ্ৰপ্ৰদেশৰ আদি হেৰি কাকি নাডাত আচ্ছা কেনেকুৱা চিনাকি তেওঁলোকৰ কেনেকুৱা তাই তাতে পঢ়িছিল তাই চাৰ বছৰ পঢ়িছিল কিন্তু এই চাৰ ছয় বছৰত তাই একো গম নাপায়। ছয় বছৰত তাই যেতিয়া শেষ হৈছে ইণ্টাৰ্ণশ্বিপ কৰা শেষ হৈছে তাই এই যেতিয়া ইয়াতে অসমত আহিল কাম কৰিব তাই পালাক জব পালাক তাই আহাৰ আহাৰ কিবা ছয় মাহমান আগতে সেই ল'ৰাটোৰ লগত তাই চিনাকি হৈছে। শিৱসাগৰ বেদবাৰী বোকাবিলত নাহৰ ফুটুকীয়ে সন্ত্ৰাস চলাইছে। নাহৰ ফুটুকীৰ আক্ৰমণত আহত হ'ল এজন লোক। আহত লোকজন জয়ন্ত চেতিয়া। দিচা নদীৰ পাৰত বেদ কাটিবলৈ গৈছিল লোকজন। ভৰি আৰু পিঠিত আঘাতপ্ৰাপ্ত হৈছে জয়ন্ত চেতিয়া নামৰ লোকজন। এয়া বাঘৰ আঁচোৰ। এই লোকজন আঘাতপ্ৰাপ্ত হৈছে। নাহৰ ফুটুকীয়ে সন্ত্ৰাস চলাইছে সেই অঞ্চলটোত। বৰ্তমান চিকিৎসাধীন ব্যক্তিজন। বৰ্তমান আৰু ভৱিষ্যতৰ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী। মোদীয়েই ভৱিষ্যতে দেশক নেতৃত্ব দিব। এই তাৎপৰ্যপূৰ্ণ মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ এক মন্তব্যৰ প্ৰত্যুত্তৰ দি অমিত শ্বাহে কয় যে 75 বছৰ হ'লেই বিজেপিত অৱসৰ ল'ব লাগিব বুলি কোনো কথা নাই। বিজেপিৰ সংবিধানত এই নীতি উল্লেখ নাই। গতিকে 75 বছৰ অতিক্ৰম কৰাৰ পিছতো মোদী প্ৰধানমন্ত্ৰী হ'ব আৰু দেশক ভৱিষ্যতে নেতৃত্ব দিব। এই কথা অৰবিন্দ কেজৰিৱাল আৰু ইণ্ডি এলায়েন্সে বুজা উচিত। উল্লেখযোগ্য যে শুক্ৰবাৰে কাৰাগাৰৰ পৰা ওলাই আজি এক সংবাদমেলত প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীক তীব্ৰ কটাক্ষ কৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। কেজৰিৱালে বিজেপিৰ প্ৰধানমন্ত্ৰী কোন হ'ব বুলি প্ৰশ্ন কৰি কয় যে অহা বছৰৰ ছেপ্টেম্বৰত 75 বছৰ হ'ব নৰেন্দ্ৰ মোদী। মোদীয়ে 2014 চনত নিয়ম বনাইছিল যে 75ৰ পিছত বিজেপিৰ দলৰ পৰা অৱসৰ ল'ব লাগিব সকলো নেতাই। এই নিয়মৰ বাবেই ৰাজনীতিৰ পৰা অৱসৰ ল'লে এল কে আদৱানী, মুৰলী মনোহৰ যোশী, যশৱন্ত সিনহাৰ দৰে জ্যেষ্ঠ বিজেপি নেতাই। মোদীয়ে অৱসৰ ল'লে কোন হ'ব প্ৰধানমন্ত্ৰী বুলি প্ৰশ্ন কৰি কেজৰিৱালে কয় যে অহা বছৰত অমিত শ্বাহক প্ৰধানমন্ত্ৰী পাতিবৰ বাবেই মোদীয়ে প্ৰচাৰ অভিযান চলাই আছে। কেজৰিৱালৰ এই কটাক্ষৰ প্ৰত্যুত্তৰ দি অমিত শ্বাহে ক'লে 75ত অৱসৰ ল'ব লাগিব বুলি বিজেপিত কোনো নীতি নাই, গতিকে মোদীয়েই বৰ্তমান আৰু ভৱিষ্যতৰ প্ৰধানমন্ত্ৰী। ये लोग इंडिया गठबंधन से पूछते हैं आपका प्रधानमंत्री कौन होगा। मैं बीजेपी से पूछता हूं आपका प्रधानमंत्री कौन होगा। आप लोग सोच रहे होंगे केजरीवाल क्या बात कर रहा है, मोदी जी होंगे। नहीं, मोदी जी अगले साल 17 सितंबर को 75 साल के हो रहे हैं। बीजेपी के अंदर मोदी जी ने 2014 में मोदी जी ने खुद ने रूल बनाया था कि बीजेपी के अंदर जो भी 75 साल का होगा उसको रिटायर कर दिया जाएगा। सबसे पहले आडवाणी जी को रिटायर किया गया, उसके बाद मुरली मनोहर जोशी जी को रिटायर किया गया, फिर सुमित्रा महाजन को रिटायर किया गया, फिर यशवंत सिन्हा को रिटायर किया गया। अब मोदी जी अगले साल 17 सितंबर को रिटायर होने वाले हैं। तो मैं बीजेपी से पूछना चाहता हूं आपका प्रधानमंत्री का दावेदार कौन है। दोस्तों, अगले साल 17 सितंबर तक अगर इनकी सरकार बनी तो
उस पे भी आऊंगा मैं। अगर इनकी सरकार बनी तो पहले अगले दो महीने में योगी जी को निपटाएंगे ये, और उसके बाद मोदी जी के सबसे खास अमित शाह को ये प्रधानमंत्री बनाएंगे। मैं पूछना चाहता हूं मोदी जी से और अमित शाह जी से, ये मोदी की गारंटी पूरी कौन करेगा? क्या अमित शाह मोदी की गारंटी पूरी करेंगे? जब आप अगर जो वैसे तो मेरे को लगता है मैं भी आऊंगा उसके ऊपर, मुझे नहीं लगता इनकी सरकार बन रही है, लेकिन जो बीजेपी को वोट देने जाएं, वो ये सोच के जाना कि आप मोदी जी के नाम पे वोट नहीं दे रहे, आप अमित शाह के नाम पे वोट दे रहे। मैं अरविंद केजरीवाल एंड कंपनी और पूरे इंडिया अलायंस को कहना चाहता हूं, मोदी जी 75 साल के हो जाए इससे आपको आनंदित होने की जरूरत नहीं है। ये भारतीय जनता पार्टी के संविधान में कहीं नहीं लिखा है। मोदी जी ही ये टर्म पूरी करेंगे और मोदी जी ही आगे देश का नेतृत्व करते रहेंगे, इसमें भारतीय जनता पार्टी में कोई कंफ्यूजन नहीं है। ये कंफ्यूजन खड़ा करना चाहिए। इतना तेलंगाना आरआरआर राजनीति चतुर्थ पर्यायर अंतिम प्रचार समूह समय प्रधानमंत्री नरेन्द्र मोदी और कांग्रेस नेत्री प्रियंका गांधी। एक निर्वाचन सभा प्रियंका गांधी प्रधानमंत्री केबिनेटक बहुचर्चित नाटो नाटो गीत तो नाचिब दिले परामर्श। तेलंगाना निर्वाचन प्रचार यबार वितर्क केन्द्रबिंदु है अस्कार प्राप्त छवि आर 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 छवि नाम तीनटा आर प्रसंगत आनी प्रधानमंत्री नरेन्द्र मोदी कैसी जो जी प्रक्रिया यह छवि जनप्रिय हल एक पद्धति अवैधभवे डबल आर कर संग्रह करा चर्चार विषय हो ट्रिपल आर माने प्रधानमंत्री बुझाले जे तेलेंगानार रेवंत रेड्डी और राहुल गांधी प्रथम आर रेवंत रेड्डी दिल्लीर द्वितीय आर लै टका पठाय बुली कटाक्ष करि प्रधानमंत्री भाषण कय जे तेलेंगानार राज्यखन एतिया कांग्रेसर बाबे एटीएम स्वरूप होय परिसे। प्रधानमंत्री कटाक्षर प्रत्युत्तर दि प्रियंका गांधी कय जे देशत एतिया धनी मानुहे कम टेक्स दिब लागे, धनी मानुहर 16 লাখ কোটি টকার ঋণ বিজেপি সরকারে রেহাই দিছে। আর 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 ছবির প্রসঙ্গত আনি প্রিয়ঙ্কা গান্ধীয়ে পুনের কলে এই জনপ্রিয় ছবিখনের নাটো নাটো গীতত মোদীজি আর তেওঁর মন্ত্রীসকলে নৃত্য করা উচিত। রেবন্ত রেড্ডি আর রাহুল এই ডবল আরক ক্ষমতা প্রদান করলে তেলেঙ্গানাবাসীও বিশ্ব জনপ্রিয় হব বলে মন্তব্য করলে প্রিয়ঙ্কা গান্ধীয়ে। স্বয়ং প্রধানমন্ত্রী আর প্রিয়ঙ্কা গান্ধীর আর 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 রাজনীতিয়ে বারুকে চর্চা লাভ করেছে নির্বাচনমুখর তেলেঙ্গানাত। তেলেঙ্গানা মে জবসে कांग्रेस सरकार बनी है तब से डबल आर टैक्स की भी बहुत चर्चा है। एक आर तेलंगाना का और एक आर दिल्ली का, इन्होंने मिलकर हैदराबाद को तेलंगाना को एटीएम बना दिया है। मैंने किसी का नाम नहीं लिया, लेकिन डबल आर टैक्स पर यहां के मुख्यमंत्री खुद सफाई दे रहे हैं। साथियों, यहां हैदराबाद में तो ट्रिपल आर टैक्स का बोझ आपको उठाना पड़ता है, यहां एक आर रजाकार का भी है। ये रजाकार टैक्स कैसे काम करता है ये ओल्ड हैदराबाद में दिखता है। फाइनल रिपोर्ट देखिए समय से वाणिज्यिक विरतर তৃতীয়বারৰ বাবে নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেশত 400তকৈ অধিক আসন লাভ কৰি চৰকাৰ গঠন কৰিলে কি কৰিব মোদী চৰকাৰে? এক দীঘলীয়া তালিকা শনিবাৰে বিহাৰৰ বেগুচৰাইত দাঙি ধৰিলে অসমৰ মুখ্যমন্ত্ৰী তথা নেতাৰ আহ্বায়ক হিমন্ত বিশ্ব শৰ্মাই। বিহাৰৰ বেগুচৰাইত এয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিশাল নিৰ্বাচনী সভা। দলীয় প্ৰাৰ্থীৰ হৈ বেগুচৰাইত শনিবাৰে চলালে হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ। এই বিশাল নির্বাচনী প্রচার সভাত অংশগ্রহণ করে মুখ্যমন্ত্রী তথা নর্থ ইস্ট ডেমোক্রেটিক এলায়েন্সর আহ্বায়ক হিমন্ত বিশ্ব শর্মায় কংগ্রেস নেতৃত্বাধীন ইন্ডি এলায়েন্সক প্রথমে টার্গেট করে কলে 4 জুনলৈকেহে আছে ইন্ডি এলায়েন্সর মেয়াদ।
ये जो इंडी गठबंधन है उनका जो एक्सपायरी डेट है 4 जून तक ही है, तो 4 जून का पहले जितना बैठक करना है उनको करने दीजिए। 4 जून का बाद उनका बैठक में कौन आएगा? कोई आने वाला नहीं है, खत्म ही हो जाएगा। मुख्यमंत्री डॉक्टर शर्माए कांग्रेस और टीएमसी मुसलमान ओबीसी कोटात संरक्षण दिया व्यवस्था बंध कर दी बोली घोषणा करे। कांग्रेस पार्टी और टीएमसी बंगाल में क्या किया? ओबीसी का आरक्षण में मुसलमानों को बैकडोर एंट्री करवा दिया। लालू यादव खोल के बोल रहे कि मुसलमान का आरक्षण होना चाहिए, लेकिन हमारे ये मन है कि मुसलमान का जो भी आरक्षण मिल रहा है वो भी खत्म हो जाना चाहिए। यार बिसते मुख्यमंत्री कोले बीजेपी दीघलिया एजेंडार कथा 400 आसनतको বেছি আসন পালে বিজেপি সরকারে পূরণ করিব দীঘলিয়া এজেন্ডা। এই এজেন্ডাত আছে পাক অধিকৃত কাশ্মীর দখল হব, প্রবর্তন হব দেশত ইউসিসি, কৃষ্ণ জন্মভূমিত নির্মাণ হব ভব্য মন্দির, জ্ঞানবাপী মসজিদের বিষয়টো শেষ হব। সার সসিদ আনে কা সাথ সাথ হামে তো পাক অকুপাইড কাশ্মীর কো ভারত মে লানা হে, হামে তো কৃষ্ণ জন্মভূমি কো মুখ করনা হে। हमारा सारसा सीट में बहुत बड़ा एजेंडा है, यूनिफॉर्म सिविल कोड लाना है, तो ये सारसा सीट जब मिलेगा कृष्णा जन्मभूमि हो जाएगा, ज्ञानवापी मस्जिद वाला खत्म हो जाएगा, काशी विश्वनाथ का और भव्य मंदिर बनेगा। लोगों ने मुख्यमंत्री को ले बीजेपी मूल युद्ध कथा दो, बीजेपी मूल युद्ध औरंगजेब आरो बाबर विरुद्ध। अरे हमें तो औरंगजेब और बाबर से ही हमारा नाराजी है, हम तो फाइट ही कर रहे हैं औरंगजेब और बाबर से, उनका अलौदू से हम फाइट कर रहे हैं, तो हमारा पूरा फाइट किसका खिलाफ है? औरंगजेब का अलौद का खिलाफ, बाबर का अलौद का खिलाफ, वही तो हम कर रहा हूँ। इपिने राम मंदिर को कांग्रेस और एक गुपन एजेंडा आसे बोलियो संदेह प्रकाश करे मुख्यमंत्री कि कांग्रेस का मनसा है कि मौका मिलने से राम जन्मभूमि का जगह में वहाँ बाबरी मस्जिद दोबारा करना। मोदी जी जो बोल रहा था नाना पटोले का बयान ये पुष्टिकरण करता है कि कांग्रेस का कुछ ना कुछ स्कीम राम मंदिर को लेके है। उल्लेखयोग्य से तीनटा पर्यायत निर्वाचन अनुष्ठित हो जा पिछत उड़ीसा पश्चिम बंग बिहार झारखंड आरम्भ हुई मुख्यमंत्री दलियों प्रार्थी हो निर्वाचन प्रचार एखर पिछत आन एन राज्य चला गई से बीजेपी स्टार केम्पेनर हिसाब से निर्वाचन प्रचार। ब्यूरो रिपोर्ट, न्यूज 18, नॉर्थ ईस्ट।